এতিয়া মই এইটো নাৰ্সাৰী খানকে পানী ফিলাই না দেখাই দিব আপনি খান চাই থাকিবি ভাল আছে গলে শেয়ার কৰি দিবি লাইক কমেন্টস কৰি দিবি কইনা আপনি খানকে এইটো ফার্স্ট এইটো চাইনা দি আছে তো চাই থাকিবি এইটো নাৰ্সাৰী আছে এইটো তামোল লাগা নাৰ্সাৰী না আৰু এইটো চালা নাৰ্সাৰী আছে এইটো খানকে নাৰ্সাৰী খানকে পানী ঢালিবলৈ ভাল নাই না এইটো কিবা ব্ৰা মোটৰ পাইপ ডাইৰেক্ট ঢালিছে বুলি তাখান মৰে এইটো কাৰণে মই আপনি খানকে দেখাই দিবলৈ বনা আছে তো চাবি Guys, itu ase round up laga 5 liter botol thakise itu aru itu aman light bulb na itu light bulb ujala color na itu bulb ase aru itu PVC la pipe thakibo aru itu khan bra moi flower aru ki ke pani thalala na itu banawle ase to sai thakibi moi yate ekta daki dina ase itu sabte itu ine join kori dibo aru ifale itu ine banabo to sai thakibi aru apni khan video important thakise bole please share kori dibi aru subscribe koro na pawribi goina apni khan ke request kori dibi ase to sai thakibi do ite banawle ase itu khan bana itu agere konis na itu jadu moi phangai dibo itu na itu LED itu philai dibo itu khola time tera kura ase de cholo itu kan dorop chita kori lo de itu LED itu ulai dise itu he ulai nai na oise chaise de to jo gere konis na itu ete thali dibo ni ka na to amni khan sai thikibe pri lo de jo sabi de itu itu thali loise juige olop norom kurina na itu ete bon kurina drill brai china guru le site du এতিয়া এনেকাই থালি দিব দিটো গম কৰি দিব না এটো অলপ ডিস্টার্ব আছে না তো ফেলাই দিব দিটো তো জুইকে গরম কৰি না সেইটো কাৰণে গৰম কৰি দিব নে কৰি না এতে পেষ্ট কৰি দিব চাই থাকিবি আপনি খালি এইটো হাৰ্ডনাৰ থাকিছে তো গম প্ৰায় লাগাব গেলা না চাই থাকিবি আপনি খান কেনা লাগাই কই না হাৰ্ডনাৰ কিমান লয় এইটো এনেকা ল'ব জেলা লাগে
itu pan ber mix kuro lagi deh na tem pan ber na ini mix kuri lobi mix kuri na once na itu PVC pipe thaise to lagi deh ya deh uluk gom kuri lobi deh ini tu নহলে পানী তো লিক হ'ব না তো হৈছে তেটো আৰু এতিয়া ইফালে লগাব এতিয়া আগেলা কোনা চিন্তা যাৰে এনেকৈ হালি দিব দেই কৰি না অলপ তো তাই শুকিবলৈ অলপ টাইম ল'ব দেই এইটো ভাতটো না শুকিব তো ইফালে বি চাই ল'ব লাগে না ঠিকটো হয় না নহয় না মই এইটো ৰছী প্লাষ্টিক ৰছী ইউজ কৰিছোঁ দেই এইটো কেলৈ ইউজ কৰিছোঁ বোলে অলপ টাইট হৈ নাথাকিব কাৰণে না এইটো আছে খতম হ'লে আছে দেই এতিয়া এইটো খতম হৈছে আৰু এইটোতো ইফালে নে পেষ্ট কৰি দিব মানে আৰু ইফালে লাদো মই এইটো চব চোকা বেছি দেই না ড্ৰিল প্ৰায় চিন্তা কৰি দেখাই দিব দেই আপুনিখিনিকে এইটো চাবি আৰু ওপৰ চাইডটো চিন্তা কৰি দিব লাগিছে এইটোতো বফ আছে দেই itu bawah lainnya থাকে না তো itu মই গজান বা হোল কৰিছে দেই এলুমিনিয়াম আছে আৰাম পৰা পাৰিব এইটো হোল কৰিবলৈ চাবিটো কিনা হোল কৰিছে না আৰু মই ইয়াতে এইটোতো না বন্ধ কৰি দিবলৈ আছে দেই না বন্ধ কৰিবলৈ আছে হ'লে একবাৰ বন্ধ নকৰিব এইটোতো ফাৰ্ষ্ট এইটো আমাৰ চব জানে জংঘল লগা দাবাই আছে তো এইটোতো মই এইটো কাৰণ বা থলাই ল'ব দেই ফাৰ্ষ্ট কেলে ডাইৰেক্ট এইটো ফ্লাৱাৰ আৰু নাৰ্চাৰী খানকে এইটো পানী ঢালিছে বোলে তাত মৰি যাব এইটো কাৰণে ফাৰ্ষ্ট এইটো টেঙা পৰা চা কৰ্ণাৰ পৰা থলাই ল'ব এনেকৈ না পানী অলপ ঢালি ল'ব দে এনে থলাই না আৰু বি ঢালি ওলাইছে Najime, agere kuaru itu yate bone gruise, aru yate moi ini apni kan arah berapa katina cinta guru pare noile blade like prona daw itu kan juga gorom gorin nabi katiu pare, aru yate gam do apni kan na jane wo pare, hule bi moi yate use kura la gam do pre delight ase de pre delight gom ra ni apni kan ne gom guru parbo, alag gom kan do pani lagi chekole ulai jawle chance se, to মই ইয়াতে এবাৰ পানী নে ঢালিব আৰু এইটো চাবি আপুনি খান নাৰ্চাৰীকে ঢালিব আপোনাৰ কৈছে এতিয়া হ'লে বি নাৰ্চাৰীকে এতিয়া ঢালিছে বোলে এতিয়া লগা এইটো ৰাউণ্ড আপ না এইটো লগা দাৱাই ফাৰ্মা চাফা হোৱা নাই এইটো মই এনেই আপুনি খানকে শ্ব' দেখাবলৈ কৰিছে হ'লে বি স্পেচিয়েলি ইয়াতে চাহ নাৰ্চাৰী থাকিছে নাৰ্চাৰী কমা
তো এইটো নাৰ্চাৰীকে ঢালিবলৈ ভাবনা থাকিছিলে হ'লেবি এতিয়া ফান বা চাফা কৰিব পৰা নাই এইটো কাৰণে মই ঢালা নাই এতিয়া নাৰ্চাৰীকে ঢালিছে বোলে মৰিবলৈ চান্স আছে এইটো কাৰণে মই ইয়াতে এনেকৈ পো কৰি না এনেকৈ ঢালিবলৈ আছে দেই চাবি নাৰ্চাৰীৰ কাৰণে না চাহ নাৰ্চাৰীৰ কাৰণে বনালা আছে চাবি এতিয়া মই এতিয়া পুৰা কমপ্লিট হৈ না আছে আৰু পানীটো ইয়াতে ঢালিছে আৰু এতিয়া মই এইটো নাৰ্চাৰীখনকে পানী ফিলাই না দেখাই দিব আপুনি খান চাই থাকিবি ভাল আছে এইগুলো শ্বেয়াৰ কৰি দিবি লাইক কমেণ্টছ কৰি দিবি গৈ না আপুনি খানকে এইটো ফাৰ্ষ্ট এইটো চাইনাই দি আছে তো চাই থাকিবি এইটো নাৰ্চাৰী আছে এইটো তামোল লগা নাৰ্চাৰী না আৰু এইটো চালা নাৰ্চাৰী আছে এইটো খানকে নাৰ্চাৰীখনকে পানী ঢালিবলৈ ভাল নাই না এইটো কিবা পৰা মটৰ পাইপ পৰা ডাইৰেক্ট ঢালিছে বোলে তাইখন মৰে এইটো কাৰণে মই আপুনি খানকে দেখাই দিবলৈ বনা আছে এইটো চাবি তো আজিলা ভিডিও দে মানে খতম কৰি দিব আৰু নেক্সট ভিডিও দে লগ কৰিবি গৈ না আপুনি খানকে আৰু চব লাষ্ট তক চাই দিয়াৰ কাৰণে থেংক ইউ তো বাই বাই